নমস্কাৰ, মই উৎপল। ইডি অৰ্থাৎ এনফোর্সমেন্ট ডিৰেক্টৰেট স্বাধীনতাৰ পাছত জৱাহৰলাল নেহৰুৰ শাসনকালত প্ৰথমবাৰৰ বাবে ইডিৰ বীজ ৰোপণ কৰা হৈছিল চন 1956। অৰ্থনৈতিক পৰিক্ৰমা বিভাগত সংযোজন কৰা হয় এটা নতুন শাখা, যাক অভিহিত কৰা হৈছিল এনফোর্সমেন্ট ইউনিট হিচাপে। প্ৰথম অৱস্থাত বৈদেশিক মুদ্ৰাৰ বিনিয়োগৰ ওপৰত চকু ৰাখিবলৈ গঠন কৰা হৈছিল এই বিশেষ ইউনিট। বোম্বে আৰু কলকাতাতো তাৰ শাখা স্থাপন কৰা হয়। তাৰ ঠিক পাছৰ বছৰটোতে অৰ্থাৎ 1957 চনত এনফোর্সমেন্ট ইউনিটক এনফোর্সমেন্ট ডিৰেক্টৰেটৰ ৰূপ দিয়া হয়। পূৰ্বতে অৰ্থনৈতিক পৰিক্ৰমা বিভাগৰ অন্তৰ্গত হৈ আছিল এনফোর্সমেন্ট ইউনিট, তাৰ পাছত ৰাজহ বিভাগৰ অধীনলৈ আহে এনফোর্সমেন্ট ডিৰেক্টৰেট। বৰ্তমান এনফোর্সমেন্ট ডিৰেক্টৰেট ৰাজহ বিভাগ, বিত্ত মন্ত্ৰালয় আৰু ভাৰত চৰকাৰৰ অধীনস্থ এটা সংস্থা। স্বাধীনতাৰ পাছত কেতিয়াও ইডিৰ ইমান প্ৰয়োগ হোৱা নাছিল যিমান বিজেপি চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালত হৈ আছে। প্ৰশ্ন উঠিছে, বিৰোধীক বশ কৰাৰ হাতিয়াৰ হৈ পৰিছে নেকি ইডি? চাওক এই প্ৰতিবেদনত। এনফোর্সমেন্ট ডিৰেক্টৰেটৰ স্থাপনৰ সময়ৰ উদ্দেশ্য আছিল বিদেশী মুদ্ৰাৰ লেনদেনৰ ওপৰত চকু ৰখা। পাছলৈ সকলো ধৰণৰ ধনৰ অবৈধ লেনদেন তদন্তৰ দায়িত্ব ইডিৰ আওতালৈ অনা হয়। মূলতঃ তিনিখন আইনৰ অধীনত চলে ইডিৰ তদন্ত। এই আইন তিনিখন হ'ল প্ৰিভেনশ্যন অৱ মানি লণ্ডাৰিং এক্ট, ফৰেইন এক্সচেঞ্জ মেনেজমেণ্ট এক্ট আৰু ফুগিটিভ ইকনমিক অফেণ্ডাৰ্ছ এক্ট। কোৱা হয় আইন সকলোৰে বাবে সমান, কিন্তু এই তিনিখন আইন যেন এতিয়া কেৱল বিৰোধী দলৰ নেতাৰ ওপৰতহে প্ৰযোজ্য হ'বলৈ ধৰিছে। ৰাজনৈতিক বিৰোধীৰ বিপক্ষে কেন্দ্ৰীয় চৰকাৰে সঘনাই প্ৰয়োগ কৰিবলৈ লৈছে ইডি। বুজাবুজিলৈ নাহিলে গ্ৰেপ্তাৰ অনিবাৰ্য। এন চি পিৰ পৰা তৃণমূল কংগ্ৰেছলৈ, আম আদমীৰ পাৰ্টিৰ পৰা নেশ্যনেল কনফাৰেন্সলৈ সকলো দলৰ নেতাৰ ওপৰত জাপি দিয়া হৈছে ইডিৰ তদন্ত। হাৰি নগ'ল ৰাহুল গান্ধীও। নেশ্যনেল হেৰল্ডৰ গোচৰত ইডিৰ জেৰাৰ সন্মুখীন হ'ল ৰাহুল গান্ধী। তাৰ কিছুদিন পূৰ্বেই ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈনক। যোৱা 31 মে'ত আদালতে দিল্লীৰ মন্ত্ৰীগৰাকীক প্ৰেৰণ কৰিছিল ইডিৰ জিম্মালৈ। আজি ইডিৰ জিম্মা শেষ হোৱাত তেওঁক প্ৰেৰণ কৰা হয় ন্যায়িক জিম্মালৈ। সত্যেন্দ্ৰ জৈনৰ বিৰুদ্ধে অভিযোগ হাৱালাৰ জৰিয়তে ধনৰ অবৈধ সৰবৰাহ কৰিছে। ইয়াৰ বাবে তেওঁ সহায় লৈছিল কলকাতাৰ চেল কোম্পানীৰ। কলকাতাৰ চেল কোম্পানীৰ জৰিয়তে তেওঁ 16.39 কোটি টকা নিজৰ 4টা কোম্পানীত বিনিয়োগ কৰা দেখুৱাইছিল। ইডিৰ নথিত উল্লেখ থকা অনুসৰি 16.39 কোটি টকাৰ শ্বেয়াৰ কলকাতাৰ কোম্পানীয়ে ক্ৰয় কৰিছিল সত্যেন্দ্ৰ জৈন আৰু তেওঁৰ পৰিয়ালৰ নামত থকা 4টাকৈ কোম্পানীৰ ওপৰত। কিন্তু এই সমুদায় ধন আছিল সত্যেন্দ্ৰ জৈনে কোনো অজ্ঞাত উৎসৰ পৰা সংগ্ৰহ কৰা, যি ধন পৰৱৰ্তী সময়ত কলকাতাৰ কোম্পানীৰ বিনিয়োগ হিচাপে দেখুৱাইছিল। সত্যেন্দ্ৰ জৈন জড়িত থকা কোম্পানীকেইটা হ'ল ইণ্ডো মেটালম্পক্স প্ৰাইভেট লিমিটেড, অকিনচন ডেভেলপাৰ্ছ প্ৰাইভেট লিমিটেড, প্ৰায়ছ ইনফ' চলিউশ্যন প্ৰাইভেট লিমিটেড, মংগোলিয়াটান প্ৰজেক্টছ প্ৰাইভেট লিমিটেড। এই 4টা কোম্পানীৰ নামত সত্যেন্দ্ৰ জৈনে 200 বিঘাৰো অধিক কৃষিভূমি ক্ৰয় কৰা বুলি ইডিয়ে উল্লেখ কৰিছে। কলকাতাৰ চেল কোম্পানীৰ জৰিয়তে ধনৰ অবৈধ সৰবৰাহৰ গোচৰতেই এতিয়া কাৰাবন্দী হ'বলগীয়া হৈছে সত্যেন্দ্ৰ জৈন। ইডিয়ে তাৰ পূৰ্বে গ্ৰেপ্তাৰ কৰিছে মহাৰাষ্ট্ৰৰ মন্ত্ৰী নবাব মালিকক। 23 ফেব্ৰুৱাৰীত ইডিয়ে গ্ৰেপ্তাৰ কৰা নবাব মালিক এতিয়াও কাৰাবন্দী হৈ আছে। নবাব মালিকৰ বিৰুদ্ধে অভিযোগ যে তেওঁ দাউদ ইব্ৰাহিমৰ লগত সম্পৰ্ক থকা ফাৰ্মৰ সৈতে ধনৰ লেনদেন কৰিছে। ইডিৰ অভিযোগৰ ওপৰত ভিত্তি কৰিয়েই নেশ্যনেল ইনভেষ্টিগেটিভ এজেঞ্চিয়েও গোচৰ তৰিছে নবাব মালিকৰ বিৰুদ্ধে। মহাৰাষ্ট্ৰৰ মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্টৰ অধীনত ৰুজু কৰা হৈছে গোচৰ। উচ্চতম ন্যায়ালয়তো নাকচ হৈছে নবাব মালিকৰ জামিন আবেদন। ইতিমধ্যে ইডিয়ে চাৰ্জশ্বীট দাখিল কৰিছে কৰ্ণাটকৰ কংগ্ৰেছ নেতা ডি কে শিৱকুমাৰৰ বিৰুদ্ধে। 2018 চনত ইডিয়ে কৰ্ণাটকৰ কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। কৰ্ণাটক প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈ থকা সময়ছোৱাতে 2019 চনৰ 3 ছেপ্টেম্বৰত ইডিয়ে তেওঁক গ্ৰেপ্তাৰ কৰে। সেই বছৰৰে 23 অক্টোবৰত দিল্লী উচ্চ ন্যায়ালয়ে শিৱকুমাৰৰ জামিন মঞ্জুৰ কৰে। কিন্তু শিৱকুমাৰৰ বিৰুদ্ধে গোচৰৰ পৰিক্ৰমা এতিয়াও শেষ হোৱা নাই। দিল্লীৰ আদালতে অহা 1 জুলাইত তেওঁক হাজিৰ হোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে। যোৱা 31 মে'ত ইডিয়ে চমন দিছে নেশ্যনেল কনফাৰেন্সৰ নেতা ফাৰুক আব্দুল্লাক। তেওঁৰ বিৰুদ্ধেও একেই ধৰণৰ অবৈধ সৰবৰাহৰ অভিযোগ। জম্মু কাশ্মীৰ ক্ৰিকেট এছ'চিয়েচনৰ সভাপতি হৈ থকা সময়তো বিত্তীয় খেলিমেলিৰ অভিযোগ উত্থাপন কৰা হৈছে বৰ্ষীয়ান বিৰোধী নেতাগৰাকীৰ বিৰুদ্ধে। এ আই ডি এম কে দলৰ নেতা টি ভি ধীনাকৰণো ইতিমধ্যে ইডিৰ সন্মুখত হাজিৰ হৈছে। শশীকলাৰ ভতিজাক ধীনাকৰণ যোৱা 1 এপ্ৰিলত ইডিৰ জেৰাৰ সন্মুখীন হয়। নিৰ্বাচন আয়োগক উৎকোচ প্ৰদান সম্পৰ্কীয় এটা গোচৰত ইডিৰ নজৰত আছে এ আই ডি এম কেৰ নেতাগৰাকী। এইদৰে ইজনৰ পাছত সিজন বিৰোধী নেতাক এতিয়া ইডিৰ আদালত ৰখা হৈছে। মমতা বেনাৰ্জীৰ ভতিজাক অভিষেক বেনাৰ্জীকো ইতিমধ্যে কেইবাবাৰো ইডিয়ে জেৰা কৰিছে। প্ৰশ্ন উঠিছে, ৰাজনৈতিক বিৰোধীক বশ কৰাৰ হস্ত হৈ উঠিছে নেকি ইডি? কিয় কেৱল বিৰোধী দলৰ নেতাকে লক্ষ্য কৰি লৈ ইডিয়ে? কলকাতাৰ চেল কোম্পানীৰ জৰিয়তে ধন বিনিয়োগ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হ'ল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সত্যেন্দ্ৰ জৈন। কিন্তু কলকাতাৰ পৰা অসমত হৈ থকা বিনিয়োগৰ তদন্ত নকৰে কিয় ইডিয়ে? কিয় ইমান পক্ষপাতিত্ব? অবৈধ ধনৰ লেনদেন প্ৰতিৰোধী আইন কেৱল বিৰোধী নেতাৰ ওপৰতহে প্ৰযোজ্য নেকি? এনে অনেক প্ৰশ্নই আজি আকৌ এবাৰ উত্থাপন হৈছে।